শ্ৰদ্ধা চাৰ্বদেসকল আজি যি পেট এক্সাম অনুষ্ঠিত হ'ল ক্লাছ ছিক্স ছেভেন এইটৰ এই পে'ট এক্সামৰ তথ্যসমূহ আমি কেনেদৰে ভৰাব লাগিব তাৰ বিষয়ে আজি মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে উপস্থাপন কৰিবলৈ বিচাৰিছোঁ আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টি সহায়ক হ'ব গতিকে ভিডিঅ'টি অকণমান ভালদৰে চালেই আপোনালোকে যিসকলে তথ্যসমূহ ভৰাবলৈ পৰা নাই তেখেতসকলে নিশ্চয়কৈ এই ভিডিঅ'টি চোৱাৰ পিছত সকলোৱে খুব ধুনীয়াকৈ তথ্যখিনি ভৰাবলৈ সক্ষম হ'ব বুলি মই অনুভৱ কৰিম গতিকে প্ৰথমতে আপোনালোকে এই তথ্যসমূহ ভৰাবলৈ এই এপটি ইনষ্টল কৰি ল'ব ইয়াতে দেখা পাইছে ছুইপ চাৰ্ট বুলি এই ছুইপ চাৰ্ট এই এপটো আপোনালোকে প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰিব এই এপটো ইনষ্টল কৰাৰ পিছত আপোনালোকে ইয়াৰ চাটত যাব যিহেতু মই আগতে বেলেগ স্কুলৰ কৰি চাইছিলোঁ গতিকে আপোনালোকে ইয়াত স্কুলখনৰ পোনপ্ৰথমে ডাই স্ক্ৰুড নাম্বাৰটো এণ্টাৰ কৰিব মই ডাইস্ক্ৰুড নাম্বাৰটো এণ্টাৰ কৰি লৈছোঁ এনেদৰে এণ্টাৰ কৰাৰ পিছত যেনেদৰে আমি মেছেজ চেণ্ড কৰোঁ ইয়াতে চেণ্ড কৰিব ইয়াত স্কুলখনৰ তথ্য গোটেইখিনি আহি যাব অহাৰ পিছত যদিহে শুদ্ধভাৱে আহে তেনেহ'লে ইয়েছ ডি চি ইজ কাৰেক্ট এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত ইয়াতে আপোনালোকক টিচাৰ ক'ড বিচাৰিব অৰ্থাৎ যিজন শিক্ষকৰ হৈ আপুনি ভৰাব বা যিজন শিক্ষকে ভৰাব তেখেতসকলৰ যি শিক্ষা সেইটো টিচাৰ ক'ড থাকে সেই টিচাৰ ক'ডটি এণ্টাৰ কৰিব গতিকে মই টিচাৰ ক'ডটো এণ্টাৰ কৰিম আৰু যদি আপোনালোকে টিচাৰ ক'ডটো চাব বিচাৰে শিক্ষা সেইটো এপ বা ৱেবত আপোনালোকে চাব পাৰিব গতিকে মই টিচাৰ ক'ডটো এণ্টাৰ কৰি লৈছোঁ এনেদৰে টিচাৰ কটি এণ্টাৰ কৰাৰ পিছত আপোনালোকে পুনৰাই চেণ্ড কৰিব কৰাৰ পিছত সেই শিক্ষকজনৰ নাম আহি যাব আহিব আৰু তেতিয়া আপুনি ই এছ ডিছ কাৰেক্ট এনেদৰে ক্লিক কৰিব ই এছ ডিছ কাৰেক্ট ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ৰেকৰ্ড ষ্টুডেণ্ট পাৰফৰ্মেন্স ভিউ চামাৰী আপোনালোকে যিহেতু ইয়াত তথ্য ৰেকৰ্ড কৰিব গতিকে ষ্টুডেণ্টৰ পাৰ্ফৰমেন্সটো ৰেকৰ্ড কৰা এই অপশ্যনটোত ওপৰত ক্লিক কৰিব এনেদৰে ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত দেখা পাব ক্লাছ ছিক্স ক্লাছ ছেভেন ক্লাছ এইট ক্লাছ নাইন ক্লাছ টেন গতিকে আমি যদি ক্লাছ ছিক্সৰ এণ্টাৰ কৰিব বিচাৰোঁ ছিক্সত বা যিটো ক্লাছত আপুনি এণ্টাৰ কৰিব বিচাৰে ছিক্স ছেভেন এইটৰ এনেদৰে ইয়াতে ক্লিক কৰিব মই ছিক্সত ক্লিক কৰিলোঁ ক্লাছ ছিক্সত ক্লাছ ছিক্সত ক্লিক কৰাৰ পিছত আপোনালোকে ছাবজেক্ট চুজ কৰিব লাগিব ইয়াত আছামিছ মেথ আৰু ছায়েন্স তিনিটা ছাবজেক্ট আছিলে আমাৰ পোন্ধৰ নম্বৰকৈ পঞ্চল্লিছ নম্বৰ ফ'ৰ্টি ফাইভ মাৰ্কছ আৰু ফৰ্টি ফাইভ কুৱেশ্যন গতিকে আমি যিটো ছাবজেক্ট আমি ভৰাবলৈ প্ৰথমতে ইচ্ছা কৰিম আমি সেইটোৱে আগত ল'ব পাৰোঁ ধৰি ল'লোঁ মই আছামিছ প্ৰথমে ইয়াতে চিলেক্ট কৰি দিওঁ আছামিজ ছাবজেক্টটো চিলেক্ট কৰাৰ পিছত ইয়াত এনেদৰে আহিছে টপিক আছামিছ গ্ৰেড ছিক্স লেংগুৱেজ আছামিছ এইটো যদিহে ঠিকেই আছে আপুনি এইচ কৰি দিয়ক এইচ কৰাৰ পিছত আপুনি ইয়াত লিখা দেখা পাব শিক্ষকজনৰ নাম লগতে লেটছ ষ্টাৰ্ট ৰেকৰ্ডিং ষ্টুডেণ্ট টু ৱাইজ পাৰফৰ্মেঞ্চ বাই চিলেক্টিং এ ষ্টুডেণ্ট অৰ্থাৎ ইয়াত আপুনি ষ্টুডেণ্টৰ নাম চিলেক্ট কৰিব লাগিব আৰু তেওঁ যি তথ্য কাগজত বা বহীত লিখিছিলে উত্তৰসমূহ সেইখিনি আপুনি এইসময়ত আগত লৈ ল'ব লৈ লৈ এনেদৰে চিলেক্ট এই ৰেচপন্স ইয়াত ক্লিক কৰিব লৈ কিনে ধৰি ল'লোঁ ইয়াতে আব্দুল ৰহমান বা অভিজিত বড়ো এনেদৰে ষ্টুডেণ্টৰ নাম আহিছে আমি ইয়াতে এণ্টাৰ যিকোনো এটা চিলেক্ট কৰিলোঁ বা আপুনি যিটো বহি আগত পৰিব বা ছিৰিয়েলি এনেদৰে চিলেক্ট কৰি ল'লে ছাত্ৰজনৰ এনেদৰে চিলেক্ট কৰাৰ পিছত ইয়াত ছাত্ৰজনৰ প্ৰেজেণ্ট নে এপচেণ্ট আছে ছাত্ৰজন যদিহে সেইদিনাখন বা আজি এপচেণ্ট আছিলে এপচেণ্ট চিলেক্ট কৰিব তেতিয়া কোনো ধৰণৰ অপচন নাহিব আৰু যদি প্ৰেজেণ্ট বুলি দিয়ে চাই লওক ইয়াত প্ৰেজেণ্ট বুলি দিয়াৰ লগে লগে প্ৰথম কুৱেশ্যনটো আহি গ'ল যে মানুহৰ খং উঠাৰ প্ৰধান কাৰণটো কি ইয়াতে নিশ্চয় অসমীয়া সকলোৱে শুদ্ধভাৱে কৰিছে গতিকে ইয়াতে আমনি আছিল হয়তো ইয়াতে আপোনালোকে উত্তৰটো ছাত্ৰজনে যিদৰে উত্তৰ লিপিবদ্ধ কৰিছে তেনেদৰে আপুনি ইয়াত চিলেক্ট কৰিব এনেকুৱা নকৰিব যে ছাত্ৰজনে ভুল কৰিছিল যদিও আপুনি শুদ্ধটো কৰি দিলে ছাত্ৰজনে যেনেদৰে বহীত তেওঁ উত্তৰ নিৰ্বাচন কৰিছিলে সেই উত্তৰটিহে আপুনি ইয়াতে চিলেক্ট কৰিব গতিকে এনেদৰে আপুনি এটা এটাকৈ চিলেক্ট কৰি গৈ থাকিব এটা চিলেক্ট কৰা হোৱাৰ পিছতে পুনৰাই আকৌ নেক্সটটো নিজে নিজে আহি যাব গতিকে এনেদৰে আপোনালোকে কামখিনি কৰিব একেবাৰে সহজ যদিহে কিবা বুজি নাপায় ভিডিঅ'ত আপোনালোকে মোক মেছেজ কৰিব মই ৰিপ্লাই দিবলৈ নিশ্চয় চেষ্টা কৰিম ধন্যবাদ